আপোনালোকক অন্য এটা ভিডিঅ' আৰু এটা স্বাস্থ্যটো ভাল নহয়। আৰু আজি আছোঁ এতিয়া গুৱাহাটীত, গুৱাহাটী চানমাৰীত আছোঁ আৰু চানমাৰী এইফালে সোমনি আৰু ভাটাৰ মাজ আছে, এইফালে সোমনি আছে আৰু এইফালে লৈছোঁ মই। এতিয়া আমি ধুনীয়াকৈ যাবলৈ লৈছোঁ নৱগ্ৰহ মন্দিৰলৈ। এতিয়া নৱগ্ৰহ মন্দিৰলৈ যাওঁ, তাৰ পৰিৱেশ কেনেকুৱা হয় আপোনালোকক কিছু পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰিম। আৰু এফালে আমি এটা জেগা আহি পালোঁ, যেতিয়া বিশ্বযুদ্ধ হৈছিলে, বিশ্বযুদ্ধ হওঁতে যিমান সৈনিক ঢুকাইছিলে চব তাত কবৰ দিয়া হৈছিলে ন, তাত কবৰ দিয়া হৈছিলে এইটো জেগা। আৰু একদম মজাকৈ এফালে আহি আছোঁ। গুৱাহাটী বুলি ক'লে জাম মানে থাকিবই আৰু, জাম মানে গুৱাহাটী, গুৱাহাটী মানে হৈছে জাম। আৰু এটা মজা, অফ ৰোডিং ৰাস্তাত আহি গ'লোঁ, উঠিব না নামিলোঁ, নামিবতো লাগিব। জে চি বি পুৰা কামত লাগি আছে ধুনীয়াকৈ, আমি এইফালে জে চি বি কাম লাগি আছে, সোণমণি অলপ আগত গুচি গ'ল। আৰু পুৰা উঠিব লাগিব মানে ওপৰলৈ, পুৰা মজাকৈ ওপৰলৈ উঠিব লাগিব মানে ইমান। এতিয়া আমি ক্ৰমান্ন ওপৰলৈ উঠি উঠি আহিলোঁ, তললৈ চাওক এইফালে, আৰু এইফালে গোটেই পিছফালে টাউনখন দেখি যায়। অ' ল'ৰা বিহু দেখি গৈছোঁ যোনবোলে, পুৰা এতিয়া মজাকৈ আকৌ ওপৰত। লেঞ্চাইডে মানে মৰি গ'ল এতিয়া নহয় গ'ল। আৰু আমি আহি ফাইনেলি পাই গ'লোঁ সেই নৱগ্ৰহ টেম্পলটোৰ ওচৰত। এইফালে সোণমণি ধুনীয়াকৈ অশেষ ধন্যবাদ, ই ধুনীয়াকৈ গুৱাহাটীত তাৰ পঢ়িও আছে বেচেৰাটো, কিন্তু তাৰ মাজতো মানে মোক আহি পেলাই এইখিনি দেখুৱাইহি বাবে আৰু আপোনালোকৰ কাৰণে ধুনীয়াকৈ এতিয়া দেখুৱাবলৈ আহিছোঁ। এইফালে চাওক কি মজা জেগা, চাওক আৰু একবাৰ ধুনীয়াকৈ ভিউটো। তাৰপিছতে গুৱাহাটী প্ৰায় মানে আধা অংশটো গুৱাহাটী দেখি যায়, আৰু এইটো মানুহত আহিছে বা মজাকৈ খজুৱাইছে একদম। আৰু এইফালে নৱগ্ৰহৰ মানে যিমানখিনি মই জনা নটা গ্ৰহ একেলগতে ইয়াত পূজা কৰিছিলে, সেইটো কাৰণে ধুনীয়াকৈ এইখনকৈ নৱগ্ৰহ। আৰু এইফালে ধুনীয়াকৈ দোকান বজাৰ আছে, বান্দৰো মজা মজা আছে, আৰু একবাৰ পৰিৱেশটো ধুনীয়াকৈ চাই লওক। এইটো দেখিছে নৱগ্ৰহ, এইটো ছাইডে আছে নৱগ্ৰহ, বেক ছাইডে আপোনালোকে ধুনীয়াকৈ চাই যাব এখন ব্ৰহ্মপুত্ৰ নদীখন, এইখন চাওক ব্ৰহ্মপুত্ৰ নদী সম্পূৰ্ণ। আৰু এইফালে মজা মজা বান্দৰ, বান্দৰ পৰা লাইন পাতি বহি আছে। আৰু ধুনীয়াকৈ নৱগ্ৰহ টেম্পলৰ ভিতৰত এবাৰ সোমাই দৰ্শনটো কৰি যোৱা হওক। আৰু এফালে জ্যোতিষী ভৱন আছে, এফালে ধুনীয়াকৈ এইফালে ভৱন ধুনীয়াকৈ আহিলে মেলিলে ধুনীয়াকৈ বহি মেলি ইয়াত ধুনীয়াকৈ হেৰি কৰিব পাৰে আৰু এইফালে পৰিৱেশটো।
কিমান ভাল পাইছে কমেন্ট কৰি জনাবলৈ। এনেকুৱা থুলমূলকৈ মানে নৱগ্ৰহ টেম্পলৰ আপোনালোকক এনেই চমুকৈ এটা বৰ্ণনা দিবলৈ চেষ্টা কৰিছোঁ। আৰু এফালে চাওকচোন কিমান ধুনীয়া পৰিৱেশ, এবাৰ আপোনালোকে আহিব, ধুনীয়াকৈ চাবলৈ আহিব নৱগ্ৰহ টেম্পল। এইখন শুনমানি এনেই প্লেচটো কি বুলি কয় এইখন জেগা, মানে কোনফালে আহিব লাগিব নৱগ্ৰহলৈ? চামাৰী হৈ মানে শিলপুখুৰীদিও আপোনালোকে আহিব পাৰিব, আৰু এইফালে উজান বজাৰৰ ফালেদিও আহিলে আপোনালোকে ধুনীয়াকৈ নৱগ্ৰহ টেম্পলটো ধুনীয়াকৈ চাবলৈ আহিব পাৰে। আৰু বেছিকণ হেৰি নহয়, ৰাস্তা ঘাটো ধুনীয়া, একদম পাহাৰীয়া জেগা যদিও কি মজা ৰাস্তা দেখিছেনে, পুৰা টু লাইন, ধুনীয়াকৈ গাড়ী অহা যোৱা কৰি থাকে, আপোনালোকে উবেৰতো ধুনীয়াকৈ আহিব পাৰিব, পৰিৱেশটো ধুনীয়াকৈ চাই লওক। আৰু মেইনখিনি আছিলে নৱগ্ৰহ টেম্পলটো আপোনালোকক মানে চমুকৈ ধাৰণা এটা দিবলৈ চেষ্টা কৰিলোঁ। আৰু নৱগ্ৰহ মানে কি, নটা গ্ৰহৰ ইয়াত মানে পূজা কৰিছিলে, সেইটো কাৰণে নটা গ্ৰহ পূজা কৰাৰ বাবে এইটো মানে নামটো আখ্যা দিয়া আছে, মন্দিৰটো বনোৱা আছে নৱগ্ৰহ দেৱাল বুলি। সেইটো কাৰণে ইমানখিনি আছিলে, কিমান ভাল পালে কমেণ্ট কৰি জনাবলৈ নাপাব। যদি ভিডিঅ'টো চাই ভাল পাইছে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু চেনেলটো প্লিজ ছাবস্ক্ৰাইব নকৰাকৈ কেতিয়াও নাযাব। আজিলৈ তেতিয়া মই ফোকাছ বৰা, আজি গুৱাহাটীৰ পৰা নৱগ্ৰহ টেম্পলৰ পৰা বিদায় লৈছোঁ। কোনোবাই বাই বাই দিয়া, এই বহুত লাজ আজিলৈ তেতিয়া বিদায় লৈছোঁ, বাই বাই।